Welcome to Assamese Digital. Assamese Digitalৰ আনটা নতুন ভিডিঅ'ত আজি আমি আলোচনা কৰিম ক্লাছ 9ৰ টেক্সটবুক বিহেভিয়ৰ ফাৰ্ষ্ট চেপ্টাৰ যেটো ফাৰ্ষ্ট লেসন দা ফান দে হেড এই লেসনটো সো আমি লেসনটো স্টাৰ্ট কৰো বিফৰ ইউ ৰিড আমি লেসনটো পঢ়াৰ আগতে কিছুমান কথা জানি ল'ব লাগিছে হেতু আমি জানি লওঁ লিখা আছে দা ষ্টৰী উই শেল ৰিড ইজ set in the future when books and schools as we now know them will perhaps not exist. How will children study then? The diagram below may give you some ideas. কি কৈছে the story এই story মানে এটা ফিউচাৰ এটা স্কুলৰ এটা ফিউচাৰ এখন ভৱিষ্যতৰ স্কুল বা আমাৰ শিক্ষা ব্যৱস্থাটোৰ ওপৰত ভৱিষ্যতৰ এটা দৃশ্যপট ইয়াত দাঙি ধৰিছে কেনেকুৱা হ'ব পাৰে কি কৈছে যেতিয়া when books যেতিয়া কিতাপ আৰু স্কুল আমাৰ যেতিয়া আমি এটা স্কুলত গ'লে কি হয় স্কুলত কি আছে স্কুল আমাৰ স্কুল বিল্ডিং আছে তাত আমি স্কুলত কিতাপ পঢ়িবলৈ পাওঁ যদি স্কুল বা কিতাপ তেনেকুৱা যদি নাথাকে হেবিলাক সম্ভৱত যদি পাৰহেপস not exist মানে যদি হেবিলাক সম্ভৱত নাথাকিব যেতিয়া নেকি স্কুলখনৰ স্কুল নাথাকিব আৰু কিতাপও আমি যেতিয়া যেনেকৈ আমি কিতাপ প্ৰিন্টেড কিতাপ পাওঁ তেনে কিতাপও নাথাকিব তেতিয়া হ'লে নাথাকিব পাৰে তেতিয়া হাউ উইল চিলড্ৰেন ষ্টাডি তেতিয়া হ'লে ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ পঢ়িব যদি কিতাপ নাথাকে স্কুল নাথাকে কেনেকৈ পঢ়িব তেনেকুৱা এটা কাল্পনিক এটা মানে এটা ফিকশন হয় সায়েন্টিফিক ফিকশন একচুয়ালি ষ্টৰীটো তেনেকুৱা বৈজ্ঞানিক দৃষ্টিভংগী এটা ভাবিছে ভৱিষ্যতে তেনেকুৱা এটা কাল্পনিক এটা কাহিনী আৰু সজাই মিলি উপস্থাপন কৰিছে যে যেতিয়া ভৱিষ্যতে স্কুল নাথাকিব স্কুলৰ আমাৰ যেতিয়া আমাৰ বৰ্তমান দৰে কিতাপ নাথাকিব তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ অধ্যয়ন কৰিব বা শিক্ষা লাভ কৰিব হেতুৰ ওপৰত এটা কাল্পনিক কাহিনী উপস্থাপন কৰিছে আৰু ৰাইটাৰ হৈছে ইয়াৰ আইজাক আজিমভ তোমালোকে ভৱিষ্যতে যে কিবা দেখুৱাইছে তোমাৰ কিতাপ নাথাকিব লাৰ্নিং থ্ৰু কম্পিউটাৰৰ থ্ৰুদি মানে কিতাপ নহয় স্কুল যাবলৈ ঘৰতে বহি কম্পিউটাৰ স্ক্ৰীন চাই কিতাপ পঢ়িব তেনেকৈ ভাৰ্চুৱেল ক্লাছৰুম ভাৰ্চুৱেল মানে কি একচুৱেলি যোনটো ৰিয়েল নহয় ভাৰ্চুৱেল মানে যেটো স্কুল হয় কিন্তু স্কুলখন মানে সঁচা নহয় মানে সব আমি চুব পৰা যিকোনো আনটাচেবল আনৰিয়েল সেইবিলাক ভাৰ্চুৱেল বুলি কোৱা হয় চুব পাৰি চুব নোৱাৰা ব্যৱস্থা সেইবিলাক আৰু ভাৰ্চুৱেল ক্লাছৰুম ৰবটিক টিচাৰ ৰবট আমাৰ যেতিয়া আজি এতিয়া আমাৰ শিক্ষক শিক্ষয়িত্ৰী কি হয় আমি হিউম্যান হয় মানে মানুহে আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষকসকলে শিক্ষাদান কৰে কিন্তু ভৱিষ্যতে ৰবটে মানে শিক্ষাদান কৰিব ছাত্ৰ ছাত্ৰীসকলক তেনেকৈ মুভিং ইটেক্স য'ত কিতাপ নাথাকিব যদি ইয়াত লিখিছে নহয় when books স্কুল নাথাকিব কিতাপ নাথাকিব মানে আমাৰ যেটো আমি চুই পাব পৰা যে কিতাপ প্ৰিন্টেড পেপাৰত তেনে কিতাপ নাথাকিব সেইবিলাক স্ক্ৰীনত থাকিব সকলোবিলাক যেনেকৈ একচুৱেলি এইটো আমি যেতিয়া আমি লেসনটো বুজিবলৈ যাম ইয়াৰ ৰাইটাৰ হৈছে আমি ৰাইটাৰজনৰ বিষয়ে অকমান জানি ল'ব আমি লেসনটোৰ বিষয়ে ভালকৈ বুজিবলৈ সক্ষম হ'ম বা বুজি পাম ভালকৈ ইয়াৰ ৰাইটাৰ হৈছে আইজাক আজিমভ এজন আমেৰিকান ৰাইটাৰ হয় আৰু আইজাক আজিমভ জন্ম হৈছিল 1920 জন্ম হৈছিল আৰু মৃত্যু হৈছিল 1992 বৰ্তমানৰ পৰা বহুত বছৰ আগতে হৈছিল 1920 জন্ম হৈছিল তেতিয়াই তেওঁ কল্পনা কৰি লিখিছে বৰ্তমান আমি যেটো কল্পনা আইজাক আজিমৰ যেটো কাল্পনিক দৃষ্টিভংগী হয় হেতু বৰ্তমান সময়ত আমি লকডাউনৰ সময়ত বহুতনি পাই থৈছো যে কি স্কুল নোযোৱাকৈ আমি ঘৰতে মোবাইল হওক ল্যাপটপ হওক বা টেবলেট এইবিলাকত স্ক্ৰীনতে পঢ়ি আমি ক্লাছ কৰিছো হেতেন তেখেতে যেহেতু কল্পনা কৰি লিখিছিল কেতিয়া 1920 মানে 1950 মানে যেহেতু তেখেতে বৰ্তমানৰ সময়ৰ যেতিয়া মানে এই লেসনটো কথাখিনি লিখিছে তেতিয়া বৰ্তমান সময়ৰ দৰে ইন্টাৰনেটৰ ব্যৱস্থা মোবাইল ল্যাপটপ ব্যৱস্থা নাছিলে তথাপি তে কল্পনা কৰি লিখিছিল যে ভৱিষ্যতে লিখিছে কিমান 2157 চনত কিমান চনত তেনেকুৱা হ'ব বুলি কল্পনা কৰি লিখিছে সো আইজাক আজিমভ হৈছে এজন আমেৰিকান ৰাইটাৰ আৰু প্ৰফেসৰ হয় বায়োকেমিষ্ট্ৰি বষ্টন ইউনিভাৰ্চিটি এজন প্ৰফেসৰ আছিল বায়োকেমিষ্ট্ৰি বিভাগৰ হি ইজ এ ফেমাস সায়েন্টিফিক ফিকশন ৰাইটাৰ আছিল তেওঁ ফেমাস সায়েন্টিফিক ফিকশন মানে বৈজ্ঞানিক যিবিলাক কাল্পনিক কিছুমান বৈজ্ঞানিক দৃষ্টিভংগী কাল্পনিক কিছুমান যিবিলাক কাহিনী লিখে সেইবিলাক ফিকশন বুলি কোৱা হয় ফিকশন ৰাইটাৰ আছিল হি ইজ বেষ্ট নন ফৰ ফাউণ্ডেশ্যন সিৰিজ ৰবট ষ্টৰিজ এই ৰবটিক সেইবিলাকৰ বিষয়ে বিশেষভাৱে তেখেতে বিভিন্ন কাহিনী লিখিছিল সো আমি লেসনত আমি একচুয়ালি হেতুই গম পাম ভৱিষ্যতৰ মানে আমি এটা ভৱিষ্যতৰ যেটো কল্পনা কৰিছিল তেখেতে একচুয়ালি বৰ্তমান সময়টো কম বেছি পৰিমাণে সেইবিলাক আমি পাই আহিছো যেটো লকডাউনৰ সময়ত স্কুলত নোযোৱাকৈ আমি ঘৰতে শিকিবলৈ বা পঢ়িবলৈ পাইছিলো সো নেক্সট আমি লিখিছে নেক্সট টেনজা in pairs discuss three things that you like best about your school and three things about your school that you would like to change write them out কি কৈছে in pairs তোমালোকে লগ হৈ মিলি ডিসকাস কৰি আলোচনা কৰিব আছে তিনটা বস্তু যেটো নেকি তোমালোকে বৰ্তমান স্কুলখনত ভাল লাগে you like best তুমি সকলোকে ভাল পোৱা about your school স্কুলত তোমালোকে কি ভাল পোৱা
মোৰ দৃষ্টিভংগী বা চাবলৈ গ'লে স্কুলখন আমি যাওঁ সকলোৱে একেলগ হৈ লগৰ সময়ত পঢ়িব পাৰোঁ আমি আমাৰ সকলোৱে মিলা কিবা নাজানিলে আমি ইজনে সিজনক তোমালোকৰ দৃষ্টিভংগী তোমালোকে চোৱা যে তোমালোকৰ স্কুলখনৰ বিষয়ে কি ভাল পোৱা বৰ্তমান যদি স্কুল নাথাকে তেতিয়াহ'লে কেনেকুৱা হ'ব বা স্কুলত থকাৰ বাবে স্কুলত যাবৰ পিছত তোমালোকে এটা কল্পনা কৰিবলৈ অতি সহজ হ'ব কাৰণ লকডাউনৰ সময়ত তোমালোকে তেনেকুৱা এটা চিচুৱেশ্যন পাই থৈছা য'ত নেকি তোমালোকে স্কুল নোযোৱাই ঘৰতে পঢ়িছিলা সেইটো চিটুৱেশ্যন তোমালোকে পাইছা গতিকে তোমালোকে কল্পনা কৰিব পাৰা স্কুলখন তোমালোকক কি ভাল লাগে আৰু তোমালোকৰ স্কুলখনৰ বিষয়ে তোমালোকে যিটো নি তিনিটা বস্তু যোনে তোমালোকে চেঞ্জ কৰিব পাৰিছা স্কুলখনত যিটো আছে সেইটো চেঞ্জ কৰিব পাৰিছা সেইটো তোমালোকে মোক কমেণ্ট বক্সত লিখিব পাৰা কি তোমালোকৰ ভাল লাগে বা কি তোমালোকে স্কুলখন চেঞ্জ কৰিব পাৰা জাষ্ট মানে এইটো কল্পনা কৰিবলৈ দিছে ইমাজিন আলোচনা কৰিলে হেভ ইউ এভাৰ ৰিড ৱৰ্ডছ অন এ টেলিভিশ্যন অৰ কম্পিউটাৰ স্ক্ৰীন Can you imagine a time when all books will be on computers and there will be no books printed on paper? Would you like such books better? কি কৈছে তোমালোকে কল্পনা কৰাচোন তোমালোকে কেতিয়াবা টেলিভিশ্যন স্ক্ৰীনত বা কম্পিউটাৰ স্ক্ৰীনত কিতাপ বা কিবা পঢ়ি পাইছানে তোমালোকে সকলোৱে নিশ্চয় পাইছা বৰ্তমান সময়তো কোনো নোপোৱা মোবাইল স্ক্ৰীণ হওক বা কম্পিউটাৰ স্ক্ৰীণ লেপটপ স্ক্ৰীণ তোমালোকে হয়তো চবে এনেকৈ পঢ়ি পাইছা আগতে হয়তো যিটো সময়ত ৰাইটাৰে লিখিছিলে সেইটো সময়ত এটা কাল্পনিক কথা আছিলে সময়ত কম্পিউটাৰ খুব কম আছিলে বৰ্তমানে হাতে ইণ্টাৰনেট মোবাইল তেনেকুৱা ব্যৱস্থা নাছিলে তোমালোকে সেইটো সুধিছে তোমালোকে পাইছানে মই ভাবিছোঁ তোমালোকে সকলোৱে পাইছা যিহেতু এইটো ভিডিঅ' চোৱা মানে তোমালোকে মোবাইলত বা কম্পিউটাৰ লেপটপত চাবা তোমালোকে সকলোৱে পাইছা কেন ইউ ইমাজিন এ টাইম হুৱেন অল বুকছ উইল বি অন কম্পিউটাৰ তোমালোকে কল্পনা কৰিব পাৰা যেতিয়া নেকি সকলো কিতাপ কি হ'ব কম্পিউটাৰ স্ক্ৰীণত থাকিব বা মোবাইল স্ক্ৰীণত থাকিব ত'ত নেকি ন' প্ৰিণ্টেড অন পেপাৰ মানে আমাৰ যেতিয়া প্ৰিণ্টেড পেপাৰত আছে তেনেকৈ মানে কোনো কিতাপ নাথাকিব সেনেকুৱা এটা সময় তোমালোকে কল্পনা কৰিব দিছে উড ইউ লাইক ছাচ বুকছ বেটাৰ তোমালোকে সেইবিলাক চিটুৱেশ্যন তোমালোকে ভাল পাবানে বেছিকৈ নে বৰ্তমানৰ সময়তো যিটো প্ৰিণ্টেড পেপাৰ আছে সেইবিলাক ভাল পাবা সেইটো তোমালোকক কল্পনা কৰিব দিছে বা ভাবিবলৈ দিছে চ' আমি নেক্সট মূল লেচনটো আমি আলোচনা কৰিম পঢ়িম Margie even wrote about it that night in her diary. On the page headed 17 May 2157, she wrote, "Today Tommy found a real book." কি কৈছে এইটো কাহিনী তেনেহ'লে যিটো ৰাইটাৰ লিখিছে এইটো কাহিনী মানে কেতিয়া লিখিছে মানে কেতিয়া কাহিনী কল্পনা কৰি লিখিছে এইটো 2157 বৰ্তমান পৰা সময়ত ধৰ 130-35 বছৰ ভৱিষ্যতৰ পিছৰ কাহিনী লিখিছে তেখেতৰ সময়তে যেতিয়া লিখিছিলে হয়তো 200 বছৰ ভৱিষ্যতৰ কথা কল্পনা কৰি লিখিছিলে এতিয়াৰ পৰা কি হ'ব 2157 হ'লে 134-35 এনেকুৱা হ'ব কিবা চাগে সেই 130-35 বছৰ 150 বছৰ পিছত কেনেকুৱা মানে আমাৰ শিক্ষা ব্যৱস্থাটো কেনেকুৱা হ'ব সেইটোৰ ওপৰত লিখিছে তো কৈছে যে 15 মাৰ্জি ইভেন ৰোড লিখিছে ইভেন that night in her diary তাৰ ডায়েৰীত লিখিছে অন পেজ হেডেড তাৰিখটো আমাৰ দিছে যে 17 মে 2157 লিখিছে টুডে টমি ফাউণ্ড এ ৰিয়েল বুক কি কৈছে আজি টমি এখন সঁচা কিতাপ পালে মানে ভাৰ্চুৱেল বা কম্পিউটাৰ হেড নহয় এখন সঁচা আমাৰ প্ৰিণ্টেড যেতিয়া বৰ্তমান আমাৰ যেনেকুৱা আছে কিতাপ আছে তেনেকুৱা কিতাপখন পাইছে হয়তো ইন ফিউচাৰ তেনেকুৱা হ'ব পাৰে নহয় বুলি ক'ব পাৰা তোমালোকে ভাবিছা তেনেকুৱা হ'ব পাৰে নে নহ'ব পাৰে It was a very old book. Margie's grandfather once said that when he was a little boy, his grandfather told him that there was a time when all stories were printed on paper. কি কৈছে It was very old book. এইখন মানে বহুত পুৰণি কিতাপ আছিলে মাৰ্জিৰ ককাকে কি কৈছে এসময়ত কৈছিলে যে when he was a little boy মাৰ্জি ককাকে কৈছিলে কিমান বয়স হ'ব মাৰ্জি ককাক যেতিয়া সৰু আছিল তেতিয়া মাৰ্জি ককাক যেতিয়া হ'ল তেতিয়া মাৰ্জি ককাকে কৈছিলে যে কি তাক কৈছিলে there was a time when all stories were printed on paper এটা সময় আছিলে সেই সময় নেকি য'ত সকলোবিলাক কাহিনী বা ষ্টৰিবিলাক কি আছিলে মানে কাগজত প্ৰিণ্টেড আছিলে সেইটো কথা কৈছে They turned the pages which were yellow and crinkly and it was awfully funny to read words that stood still instead of moving the way they were supposed to on a screen and then when they turned back to the page before it had the same words on it that it had when they read it the first time কি কৈছে they turned the page কিতাপখন পালে আৰু তেওঁলোকে কি কৈছে কিতাপখন এনেকৈ লুটিয়াই চাইছে which were yellow যেতিয়া নেকি পুৰণি এখন কিতাপ পুৰণা হৈ যায় তেতিয়াহ'লে কি হয় তাৰ কালাৰটো অকণমান
জেনেৰেলি আমাৰ কিতাপৰ কালাৰটো কি হয় হোৱাইট হয় আৰু এখন পুৰণা কিতাপ আমি যদি পাওঁ তেতিয়াহ'লে কি হয় সেইটো অলপ হালধীয়া বৰ্ণ হৈ যায় মানে পুৰণা কিতাপখন তেনেকুৱা অলপ ধোঁৱা বৰ্ণ হালধীয়া বৰ্ণ হৈ যায় এণ্ড ক্ৰিংকলি মানে কৈছে কি ফলছ লেন্থ মানে যেতিয়ানো পুৰণা কিতাপতে কুচমুচ খাই থকা অকণমান ভাজ থকা তেনেকুৱা ধৰণৰ এণ্ড ইট ৱাজ অফুলি ফানি টু ৰিড ৱৰ্ডছ কি আৰু এইটো বহুত হাঁহি উঠা কথা আছিলে যে এইবিলাক শব্দবিলাক পঢ়িবলৈ হাঁহি উঠা ডেট ষ্টুড ষ্টিল ইনষ্টেড অফ মুভিং দ্য ৱে দে ৱেৰ ছাপ'জ টু কি সেই কিতাপখন থকা যিবিলাক ৱৰ্ড হয় লেটাৰ আছে সেইবিলাক মানে কিতাপখনে নিশ্চিত হৈ থাকে বা মুভ কৰি নাথাকে যদি স্ক্ৰীণত আমি কিবা লিখা থাকিব তেতিয়া মুভ কৰিব পাৰিম আমি ইফালে সিফালে মুভ কৰিব পাৰোঁ কাউজাৰ বা এনেকৈ লৈ মেলি যিহেতু মাৰ্জিসকলে সেইটো সময়ৰ ষ্টুডেণ্ট হয় সেইকাৰণে কি কৈছে এইটো হাঁহি উঠিছে যে কি এই কাগজত থকা যিটো প্ৰিণ্টেড আছে সেইবিলাক ক্ল'জ নোহোৱাকৈ আছে অন স্ক্ৰীণ কৈছে তুমি জানানে কৈছে এণ্ড দেন হুৱেন দে টাৰ্ণ বেক দ্য পেজেছ বিফ'ৰ যেতিয়া সিহঁতে সেই পেজটো পুনৰ আগৰ এনেকৈ বেকত আহিছে পুনৰ আগৰ পিছত চাই তেতিয়া কি কৈছে ইট হেড দ্য ছেম ৱৰ্ডছ এইটো একেখিনি ৱৰ্ডেই আছে আৰু ইট হেড দে ৰিড ইট দ্য ফাৰ্ষ্ট যেতিয়া প্ৰথমতে যিখিনি পঢ়িছিলে সেইখিনি বস্তুৱে লৰচন নোহোৱাকৈ সেইখিনি আছে সেইটো একেই থাকিব কিতাপখনতো আমি জানো বৰ্তমান যে কোনো চেঞ্জ নহয় কিন্তু সেইটো আচৰিত পাইছে কাৰণ সিহঁতৰ সময়ত কোনো কিতাপ তেওঁ লিখা নাই ফাৰ্ষ্ট টাইম দেখিছে স্ক্ৰীণত কম্পিউটাৰ স্ক্ৰীণত সিহঁতে দেখি থাকে যে সেইবিলাক মুভ কৰি থাকে সেইবিলাক মুভ নোহোৱাকৈ ষ্টিল আছে ষ্টেণ্ড হৈ আছে একে ঠাইতে আছে সেইটো দেখি তেওঁলোকে আচৰিত আৰু অলপ হাঁহি উঠিছে জি ছেড টমি হোৱাট এ ৱেষ্ট when you are through with the book you just throw it away I guess our television screen must have had a million books on it and it's good for plenty more I would not throw it away কি কৈছে জি মানে এনেই মুখৰ পৰা এটা আৱাজ আহিছে সি এনেকুৱা টাইপৰ টমি কৈছে টমি কোন মাৰ্জি ককাই হোৱাট এ ৱেষ্ট কি মানে এটা অদৰকাৰী মানে এইবিলাক মানে ৱেষ্ট কৰিছে পেলনীয়া এটা কাম কৰা হৈছে হুৱেন ইউ আৰ থ্ৰু ইট দ্য যেতিয়াই তুমি কিতাপখন পেলাই দিয়া এইটো তুমি পেলাই দিয়া যায় ভাবি লৈছে যে কি কিতাপখনটো যদি পঢ়ি শেষ হয় তেতিয়াহ'লে পেলাই দিয়া হ'ব মানে তেনেকুৱা যদি পঢ়ি শেষ হোৱাৰ পিছত মানে সেইটো আৰু কোনো ব্যৱহাৰ নাথাকে পঢ়ি মেলি জাষ্ট পেলাই দিলে ৱেষ্ট হৈ যায় সেই পেপাৰখন ৱেষ্ট হৈ যায় সেইটো কথা কৈছে আৰু বিচাৰি নোপোৱা তেনেকুৱা ধৰণৰ ভাবি লৈছে আই গেছ মই সেইটো কল্পনা কৰিছে ভাবি লৈছে গেছ কৰা অনুমান কৰিছে our television screen must have had a million books television screen কি হয় এখন আমি মোবাইলৰ ষ্ট'ৰেজত হওক বা কম্পিউটাৰ ষ্ট'ৰেজতে হওক বহুত আমি ষ্টেক্স আমি ছেভ কৰি ৰাখিব পাৰোঁ মিলিয়ন যিমান ইচ্ছা কৰোঁ আমি বহুত কিতাপ কি হয় ছেভ কৰি ৰাখিব পাৰোঁ ষ্ট'ৰ কিন্তু কিতাপখন কি এখন কিতাপতে এটা নিৰ্দিষ্ট পৰিমাণৰহে আমি কিতাপত লিখা থাকিবা সেইখনহে আমি নিৰ্দিষ্ট পৰিমাণে পাম আৰু কি কৈছে এণ্ড ইটছ গুড ফৰ প্লেণ্টি মোৰ আৰু সেই ইয়াত বহুত মিলিয়ন কিতাপ মানে সেই কম্পিউটাৰ ইয়াত ভৰাই থ'ব পাৰোঁ আৰু ইচ্ছা কৰিলে আৰু বহুত খালী ঠাই থাকে য'ত নেকি আমি বহুত কিতাপ তাত থৈ ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ আই উড নট থ্ৰ' ইট আৰু এইটো আমি পেলাই দিব নালাগে সেই মানে কম্পিউটাৰতে ছেভ হৈ থাকে ছেম উইথ মাইণ্ড কি কৈছে ছেইড মাৰ্জি ময়ো তাকেই ভাবিছোঁ মানে সেই যে ভাবিছে যে কি ৱেষ্ট হৈ পেলাই দিলোঁ আমাক এখন কিতাপেই থাকে কিন্তু আমি বহুত থ'ব পাৰোঁ সেইটো কথা যিটো কথা কৈছে মাৰ্জিয়ে টমিয়ে সেইটোও কৈছে ময়ো তেনেকেই ভাবিছোঁ মাৰ্জিয়ে কৈছে She was 11 and had not seen as many telebooks as Tommy had. He was 13. কি কৈছে she was 11 মানে তেনেহ'লে মাৰ্জিৰ বয়স কিমান 11 বছৰ জাষ্ট 11 বছৰ এজনী ছোৱালী হয় ষ্টুডেণ্ট হয় সি আৰু and had not seen as many telebooks as Tommy মানে টমি যিহেতু 13 বছৰীয়া হয় টমিয়ে তেনেহ'লে কি হৈছে মাৰ্জিতকৈ মানে বেছি টেলিবুকছ মানে যিবিলাক কম্পিউটাৰত স্ক্ৰীণত থকা বা কম্পিউটাৰ ছেভ কৰা ইলেক্ট্ৰনিক মাধ্যমত যেতিয়া থৈ দিয়ে বুকবিলাক PDF হওক বা ই বুক হওক সেইবিলাক মানে বেছিকৈ দেখিছে টমিতকৈ কাৰণ টমিতকৈ কম দেখিছে মাৰ্জিয়ে যিহেতুকে টমি মাৰ্জিতকৈ 2 বছৰ ডাঙৰ She said, where did you find it? মাৰ্জিয়ে কৈছে তুমি ক'ত পালা কৈছে in my house he pointed without looking because he was busy reading in the attic কি কৈছে মোৰ ঘৰতে পালোঁ he pointed without looking আৰু কি বুলি কয় নোচোৱাকৈ তাইৰ ফালে নোচোৱাকৈ তাৰ যিহেতুকে সি পঢ়ি আছে কিতাপখন সেইটো পইণ্ট কৰিছে ইন দ্য এটিক কৈছে এ স্পেচ জাষ্ট বিল' দ্য ৰুফ ইউজ এজ এ ষ্ট'ৰ ৰুম মানে কি হ'ল এটিক মানে কি মূধৰ ওপৰত সৰুকৈ য'ত এটা ঠাই থাকে সেইটো জেগাক এটিক বুলি কোৱা হয় হোৱাটছ ইট এবাউট কি কৈছে এইটো কিহৰ ওপৰত লিখা আছে কিতাপখনত সেইটো মাৰ্জিয়ে টমি সুধিছে স্কুলৰ ওপৰত লিখা আছে মানে স্কুলৰ বিষয়ে লিখা আছে সেইটো কথা কৈছে Margie was scornful. School? What's there to write about school? I hate school, কি কৈছে
মাৰ্জি was scornful মানে অবকাশ মানে কোনো স্কুলৰ বিষয়ে লিখিবলৈ কি আছে তেনেকুৱা ভাব গৈছে স্কুলৰ বিষয়েনো কোনোবা লিখেনে বা স্কুলৰ বিষয়ে লিখিবলৈনো কি আছে সেইটো কথা সুৰত মানে মাৰ্জিয়ে কৈছে কি স্কুলৰ বিষয়ে লিখিবলৈ কি আছে হোৱাট ইজ দেয়াৰ টু ৰাইট এবাউট স্কুল আই হেট স্কুল মই স্কুল ভাল নাপাওঁ মই স্কুল বেয়া পাওঁ হেট মানে বেয়া পোৱা মাৰ্জি অলৱেজ হেটেড স্কুল বাট নাও ছি হেটেড ইট মোৰ দেন এভাৰ The mechanical teacher had been giving her test after test in geography, and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the country inspector. কি কৈছে মাৰ্জিয়ে সদায় মানে স্কুল বেয়া পাইছিলে মাৰ্জি মানে স্কুল ভাল পোৱা নাছিলে কাৰণ সিহঁতৰ স্কুলৰ ব্যৱস্থা আছে ঘৰতে মানে ৰবটিক টিচাৰে পঢ়ায় সেইটো আমি পিছত পঢ়িবলৈ পাম বাট নাও হি হেটেড ইট মোৰ দেন এভাৰ আৰু এতিয়া সি আগতকৈ বেছিয়ে মানে স্কুলৰ প্ৰতি বেয়া লগা হৈছে দা মেকানিকেল টিচাৰ কিহনে বেয়া পাইছে তেতিয়াহ'লে মেকানিকেল টিচাৰ ৰবট টিচাৰ আমাৰ বৰ্তমান যেনেকৈ টিচাৰ আছে তেনেকুৱা টিচাৰ নহয় মেকানিকেল টিচাৰ কাৰণে বেয়া পাইছে মানে মেকানিকেল ভাল নাপায় কি দাৰ মেকানিকেল টিচাৰ হেড বিন গিভিং হাৰ টেষ্ট আপে মানে মেকানিকেল টিচাৰটোৱে ৰবটটোৱে মানে টেষ্টৰ ওপৰত টেষ্ট দি থাকে কিহৰ ওপৰত জিঅ'গ্ৰাফিৰ ওপৰত এণ্ড চি হেড বিন ডুইং ৱৰ্ছ এণ্ড ৱৰ্ছ আনটিল হাৰ মাদাৰ হেড ছেকেণ্ড আৰু সি মানে দিনে দিনে সেই জিঅ'গ্ৰাফিৰ ভূগোলৰ ওপৰত মানে তাৰ পৰীক্ষা সদায় বেয়াকৈ বেয়া হৈ দিনে গৈ আছিল আৰু তেতিয়া তাৰ মাকে কি কৰিলে তাৰ ছেকেণ্ড মানে ছেকেণ্ড হাৰ হেড চৰফুলি মানে কি মূৰত মুখে মোহাৰি দিছে আৰু মাকে মোহাৰি কৈছে যে কি এণ্ড চেণ্ড হাৰ টু কাণ্ট্ৰি আৰু তাক কি সেইটো ৰবটিক যিটো টিচাৰ মেকানিকেল টিচাৰ তাক ক'ত পঠিয়ালে কাউণ্টি ইনস্পেক্টৰ ওচৰত পঠিয়াই লৈ গ'ল হি ৱাজ এ ৰাউণ্ড লিটিল মেন উইথ এ ৰেড ফেচ এণ্ড এ whole box of tools with dials and wires. He smiled at Margie and gave her an apple, then took the teacher apart. Margie had hoped he would not know how to put it together again, but he knew how all right. And after an hour or so, there it was again. Large and black and ugly, with a big screen on which all the lessons were shown and questions were asked. That was not so bad. The part Margie hated most was the slot where she had to put homework and test papers. She always had to write them out in a punch code they made her learn when she was 6 years old. And the mechanical teacher calculated the marks in no time. ঠিক আছে হি ৱাজ ৰাউণ্ড এণ্ড লিটিল মেন উইথ ফেচ মানে কি কৈছে যোনটো নেকি কাউণ্টি ইনস্পেক্টৰ ওচৰত লৈ গৈছে নহয় মেকানিকেল টিচাৰজনক সেই মানুহজনৰ বিষয়ে বনাই দিছে কি মানুহজন কেনেকুৱা আছিল ৰাউণ্ড লিটিল মেন মানে গোলমোল আছিলে সৰুকৈ গোলমোল এজন ব্যক্তি উইথ ৰেড ফেচ ৰঙা বগা মানে সেইটোকে অলপ ৰঙা বগা এনেকুৱা গালৰ মানে মুখৰ চেহেৰাৰ মানে এজন কি গোলমোল এজন ব্যক্তি আছিলে এনে হোল বক্স টুলছ উইথ ডাইলছ এণ্ড ৱায়াৰ্ছ কি কৈছে আৰু এটা বক্স আছিলে য'ত নেকি তাত বিভিন্ন মানে যিহেতু মেকানিকেল টিচাৰ হয় ৰবটটোক ঠিক কৰিবৰ কাৰণে এজন মানুহৰ হাতত কি থাকিব লাগিব তাৰ কিবা থাকিব সেই কিবা সেই বিভিন্ন ইনষ্ট্ৰুমেণ্ট হাতিয়াৰবিলাক আছে আৰু সেইবিলাক ঠিক কৰা টুলছ এণ্ড ডাইলছ এণ্ড ৱায়াৰ্ছ কি কৈছে আৰু তাৰ এইবিলাক বিভিন্ন স্ক্ৰু বা ধৰি লওক এইবিলাক আছে আৰু হি স্মাইল এট মাৰ্জি এণ্ড গেভ হাৰ এন এপল সি মানে কাউণ্টি টিচাৰজনে মাৰ্জিৰ ফালে চাই হাঁহি এটা মাৰিছে আৰু এটা আপেল দিলে then took the teacher apart আৰু তেতিয়া তাৰপিছত কি কৈছে সেই এপাৰ্ট মানে কি হ'ল ভাগ কৰি দিয়া মানে সেই যিটো মেকানিকেল টিচাৰ আছে ৰবটটো কি কৈছে খুলি মেলি মানে কিবা বেয়া হৈ আছে নেকি খুলি মেলি ভাগ কৰি পেলাইছে মাৰ্জি হেড হোপ হি উড নট ন' হাউ টু পুট ইট টুগেডাৰ এগেইন মাৰ্জি আশা কৰিছে ভাবিছে যে কি সেয়া যেন আৰু সেই ৰবটটোক আৰু মেকানিকেল টিচাৰ ভাল কৰিব নোৱাৰিলে হয় আৰু ভালকৈ আকৌ ছেটিং কৰিব নোৱাৰিলে হয় সেনেকৈ ভাবিছে বাট হি নিউ হাউ অল ৰাইট আৰু কিন্তু হ'লে কি হ'ব সি সকলোবিলাক ঠিক কৰিব জানে এণ্ড আফটাৰ এন আৱাৰ এণ্ড চ' আৰু প্ৰায় এঘণ্টাৰ পিছত দেয়াৰ ৱাজ ইট এগেইন কি কৈছে তাৰপিছত আকৌ সেইটো পুনৰ ঠিক কৰি দিলে লাৰ্জ এণ্ড ব্লেক এণ্ড আগলি সেই মেকানিকেল কেনেকুৱা কৈছে ডাঙৰ ক'লা আৰু দেখিবলৈ খুব বেয়া আগলি কুৎখিত উইথ এ বিগ স্ক্ৰীণ অন হুইচ অল দ্য লেচনছ ৱেৰ শ্ব'ন এণ্ড কুৱেশ্যনছ ৱেৰ আস্কড কি কৈছে উইথ এ বিগ স্ক্ৰীণ সেই কি মেকানিকেল টিচাৰটো মানে এখন বিগ স্ক্ৰীণ আছে য'ত নেকি মানে এখন স্ক্ৰীণ আছে আৰু য'ত নেকি কি হয় লেচনবিলাক শ্ব' কৰে আৰু কুৱেশ্যনছবিলাক শ্ব' কৰে বা সোধে ডেট ৱাজ নট ছ' বেড সেইটো সিমান বেয়া পাবলৈ কথা নাছিলেই
দ্য পাৰ্ট মাৰ্জি হেটেড এই অংশটো যিটো মানে মাৰ্জিয়ে চবতকৈ বেয়া পায় সেইটো হৈছে কি most was the slot where she had to put homework and test papers সেইটো সেইবিলাকৰ ওপৰত চবতকৈ মাৰ্জিয়ে বেয়া পোৱা কথাটো কি আছিলে এইটো পাৰ্ট নেকি য'ত নেকি মাৰ্জিয়ে হোমৱৰ্কবিলাক আৰু টেষ্ট পেপাৰবিলাক দিব লাগে এটা স্লট আছে মেকানিকেল টিচাৰ মানে যিটো আছে স্লট আছে ঠাই আছে যোনে ভাগ আছে য'ত নেকি হোমৱৰ্কবিলাক আৰু টেষ্ট পেপাৰবিলাক মানে দিব লাগে she always had to write them out in a punch code they made her learn when she was 6 years কি কৈছে পাঞ্চ কোড মানে এটা কোড টাইপিং এটা কোড হয় এটা ফৰ্মুলা হয় একচুৱেলি বৰ্তমান যিবিলাক যেনেকৈ আমাৰ কীবোৰ্ড আছে নহয় সেই সময়ত মানে যেতিয়া ৰাইটাৰ লিখিছিলে সময়ত সেনেকৈ হয়তো কীবোৰ্ড নাছিলে সেইবিলাক কোড এটা কোড ছিষ্টেমত সেইবিলাক লিখিব লগা হৈছিলে চ' তেনেকুৱা এটা কোডবিলাকত সেইবিলাক কোডবিলাকত থ্ৰুৱেদি কি কৰিবলৈ পাঞ্চ কোড মাৰিব লাগে আৰু সেই হোমৱৰ্কবিলাক বা টেষ্ট পেপাৰবিলাক মাজি লিখি সেই বক্সটোত দিব লাগিছিলে এণ্ড মেকানিকেল টিচাৰ কেলকুলেটেড দ্য মাৰ্কছ ইন ন' টাইম আৰু মেকানিকেল টিচাৰ যিটো ৰবট হয় সিহঁতে পটককৈ মানে কেলকুলেট কৰি মেলি হিচাপ কৰি মেলি সেইটো আকৌ ৰিজাল্টটো দি দিছিলে দ্য ইনস্পেক্টৰ হেড স্মাইল আফটাৰ হি ৱাজ ফিনিছড এণ্ড পেটেড মাৰ্জিছ হেড হি ছেইড টু হাৰ মাদাৰ ইটছ নট দ্য লিটিল গাৰ্লছ ফল্ট মিছেছ জনছ আই থিংক দ্য জিঅ'গ্ৰাফি চেক্টৰ ৱাজ গিয়াৰ্ড এ লিটিল টু কুইক দ'জ থিংছ হেপেন চামটাইমছ আই হেভ শ্ল'ড ইট আপ টু এন এভাৰেজ 10-year level Actually, the overall pattern of her progress is quite satisfactory. And he patted Margie's head again. কি কৈছে আৰু তাৰপিছত ঠিক কৰাৰ পিছত যোনটো কাউণ্টি ইনস্পেক্টৰ হয় ইনস্পেক্টৰজনে হাঁহি মাৰি শেষ কৰিলে আৰু হাঁহি মাৰি মাৰ্জিৰ যিটো মূৰত এনেকৈ হাত বুলাই দিছে আৰু কৈছে কি মাৰ্জিৰ মাকক কি কৈছে এইটো মানে ইটছ নট দ্য লিটিল গাৰ্লছ ফল্ট এইটো এই সৰু ছোৱালীজনী কোনো দুখ নাই ইয়াত মিছেছ জনছ কোন মাৰ্জিৰ মাক আই থিংক দ্য জিঅ'গ্ৰাফি চেক্টৰ ৱাজ ক্ৰিয়েট এ লিটিল টু কুইকলি কি কৈছে টু কুইক মানে মই ভাবোঁ যে কি যিটো জিঅ'গ্ৰাফি চেক্টৰটো হয় কিন্তু সেইটো মানে মাৰ্জিৰ যিটো বয়স তাতকৈ উচ্চ খাব এটা আপাৰ গ্ৰেডৰ মানে এটা ইয়াত মানে ছেটিং কৰি ভৰোৱা আছিলে যিহেতুকে মাৰ্জি জাষ্ট 11 years অল্ডৰ হয় ছোৱালী ষ্টুডেণ্ট হয় তাতকৈ যদি আমি হাই লেভেলৰ কিবা এটা তাত দিয়া থাকে তেতিয়াহ'লে বুজি পাবলৈ বা শিকিবলৈ অকণ অসুবিধা হয় চ' সেইটো মানে যিহেতু কম্পিউটাৰ হয় ৰবট হয় তাত মানুহে ছেটিং কৰি সেইবিলাক বস্তু আপলোড কৰা থাকে চ' সেইবিলাক কি তাৰ লেভেলতকৈ অলপ ওপৰ খাব দিয়া আছিলে সেইকাৰণে মানে মাৰ্জিৰ পৰীক্ষাবিলাকত বুজি পোৱাত অসুবিধা হৈছিলে আইটো দ'জ থিংছ হেপেন এইবিলাক কেতিয়াবা হৈ যায় যিহেতু ৰবটিক হয় মানুহ নহয় যিহেতু মেকানিক এটা মেচিনে হয় সেইবিলাক সেইটো কেতিয়াবা সেইটো হৈ যায় কৈছে একচুৱেলি দ্য অভাৰঅল পেটাৰ্ণ অফ হাৰ প্ৰগ্ৰেছ অ'কে চ' আই হেভ শ্ল'ড ইট আপ টু এন এভাৰেজ 10-year level এইটো মই মানে যিটো গ্ৰেড আছিলে সেইটো কমাই মেলি 10 বছৰীয়া এটা এভাৰেজ মানে 10 বছৰীয়া লেভেলৰ এটা সেই তাত জিঅ'গ্ৰাফিৰ চেপ্টাৰটো ভৰাই দিলোঁ বুলি কাউণ্টি টিচাৰজনে কৈছে একচুৱেলি দ্য অভাৰঅল পেটাৰ্ণ অফ হাৰ প্ৰগ্ৰেছ ইজ কোৱাইট ছেটিছফাইড একচুৱেলি প্ৰকৃততে সঁচা কথা ক'বলৈ গ'লে তাৰ যিটো অভাৰঅল গোটেই মানে বাকী ছাবজেক্ট আছে নহয় অকল যিহেতুকে জিঅ'গ্ৰাফি নপঢ়ে বাকী ক্ষেত্ৰত তাই যি ৰিজাল্ট হয় সেইটো কি খুব সন্তোষজনক মানে ভালকৈ পাইছে সেইটো কথা কৈছে এণ্ড হি পেটেড মাৰ্জিছ হেড এগেইন আৰু তাৰপিছত মাৰ্জিৰ মূৰটোত মানে ধুনীয়াকৈ আকৌ পুনৰ হাত বুলাই দিছে Margie was disappointed. She had been hoping they would take the teacher away altogether. They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. কি কৈছে মাৰ্জি মানে ভাল পোৱা নাই ডিসএপইণ্টেড সন্তোষ হোৱা নাই অসন্তোষ ভাৱটা আছে মাৰ্জি কি কাৰণে সিহঁতে ভাবিছিলে কি হোপিং চি হেড বিন হোপিং আশা কৰিছিলে যে কি হোপ মানে আশা কৰা they would take that teacher away altogether মানে সেই টিচাৰজনক কি তাৰ পৰা হয়তো বহুত দিন ধৰি আঁতৰাই ৰাখিব সেইটো ভাবিছিলে they had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely কৈছে মাজি ভাবিছিলে যে কি তাৰ হেতু হ'ব কাৰণ টমিৰ যিটো টমিৰ টিচাৰ বেলেগকৈ আছে মেকানিকেল টিচাৰ ৰবট টিচাৰ সেইটো মানে এমাহৰ কাৰণে এবাৰ মানে কি হ'ল লৈ গৈছিলে কিহৰ কাৰণে লৈ গৈছিলে বিকজ কাৰণ হিষ্ট্ৰী চেক্টৰ হেড ব্লেংক আউট কমপ্লিট মানে যিটো মানে ৰবট টিচাৰ যে হিষ্ট্ৰী মানে ইতিহাস যিটো বুৰঞ্জী ভাগটো আছিলে সেইটো মানে সম্পূৰ্ণ উৰি গৈছিলে সেইটো ডিলিট হৈ গৈছিলে তেনেকুৱা কিবা হৈছিলে যিহেতুকে মেকানিকেল বা ৰবটিক টিচাৰ আমাৰ যেনেকৈ কম্পিউটাৰত কিবা এটা বস্তু কেতিয়াবা কাৰণে ডিলিট হৈ যায় বা উৰি যায় তেনেকুৱা ধৰণৰ কিবা হৈ গৈছিলে সেইকাৰণে মানে সেইটো পুনৰ ছেটিং কৰিবৰ কাৰণে টমিৰ মেকানিকেল এমাহমানৰ কাৰণে আঁতৰাই পঠিয়াইছিলে বেয়া হোৱাৰ পিছত কিন্তু মাৰ্জিও ভাবিছিলে যে কি মোৰ হয়তো এটা বেয়া হৈছে যেতিয়া মই এইটো বহুত কিনৰ কাৰণে মই ৰেহাই পাম আৰু কিন্তু নহ'ল কি হ'ল লগে লগে ঠিক কৰি আৰু ভাল কৰি পঠিয়াই দিলে
So she said to Tommy আৰু so সেইকাৰণে টমি কৈছে why would anyone write about school যেহেতুকে টমিয়ে মাৰ্জিৰ স্কুল বেয়া পায় সেইকাৰণে টমি পুনৰ কিতাপখনৰ হেলা আহিছে পঢ়িছে চাগে তেতিয়া টমি কৈছে why would anyone write about কোনোবাই স্কুলৰ বিষয়েনো কিয় লিখিব বা স্কুলৰ বিষয়ে লিখিবলৈনো কি আছে তাৰপিছত টমি কি কৈছে Tommy looked at her with very superior eyes. Because it's not our kind of school, stupid. This is the old kind of school that they had hundreds and hundreds of years ago. He added loftily, pronouncing the word carefully, centuries ago. মানে কি কৈছে Tommy looked at her. Tommy তাইফালে চাইছে superior মানে যেহেতুকে Tommy মাৰ্জিতকৈ অকণমান ডাঙৰ অকণমান কথা জানে তাতকৈ বেছি কথা জানে তাই যেহেতু মাৰ্জিয়ে সুধিছে যে স্কুলখনৰ বিষয়নো স্কুলৰ বিষয়ে লিখিবলৈ কি আছে তেতিয়া টমি তাইফালে চাইছে অকণমান সুপ্ৰিয় মানে অকণমান জনা ভাৱ দেখুৱায় মানে যেহেতু সৰু হয় ন মাৰ্জি সেইকাৰণে তাই অকণমান জনা ভাৱ দেখুৱাই তাইফালে চাই কৈ কৈছে বিকজ ইট ইজ নট আৱাৰ কাইণ্ড অফ স্কুল ষ্টুপিড কি কৈছে কাৰণ এইটো আমাৰ বৰ্তমান নিচিনা স্কুল নহয় আকৰি বা ষ্টুপিড অকণমান একো নজনা তেনেকুৱা মূৰ্খ তেনেকুৱা ধৰণৰ দিছ ইজ দ্য অল্ড কাইণ্ড অফ স্কুল ডেট দে হেড হাণ্ড্ৰেডছ এণ্ড হাণ্ড্ৰেডছ অফ ইয়াৰ্ছ এগো কাৰণ এই স্কুলটো কেতিয়া আছিলে পুৰণা ধৰণৰ স্কুল অল্ড কাইণ্ড অফ স্কুল পুৰণা ধৰণৰ স্কুল য'ত 100 বছৰ আগৰ স্কুলৰ কথা ইয়াত লিখা আছে যেহেতু ইহঁতে 2157 আছে আৰু এই আগৰ স্কুলখনৰ 100 বছৰ আগৰ স্কুলৰ বিষয়ে ইয়াত লিখা আছে এইটো কথা কৈছে হি এডেড লফটিলি মানে কি লফটিলি মানে সুপ্ৰিয়ৰ মানে কি হ'ল তাতকৈ অকণমান জনা বেছি মানে অকণমান ডাঙৰ যেনেকৈ জানে অকণমান কথা জানে নহয় যেহেতুকে টমি মাৰ্জিতকৈ ডাঙৰ হয় সেই অকণমান জনা দেখুৱাই মানে মাৰ্জিক কথাটো কৈছে pronouncing the word carefully আৰু pronouncing উচ্চাৰণ কৰা centuries ago মানে শতিকা century মানে কি 100 বছৰে এক century হয় সো 100 বছৰ আগৰ কাহিনী এখন শ্লোক ইয়াত মানে কিতাপখনত লিখা আছে এইটো কথা কৈছে Margie was hard well I don't know what kind of school they had all that time ago she read the book over his shoulder for a while then said anyway they had a teacher কি কৈছে Margie was মানে অকমান মানে এনেকৈ নজনা হৈ আছে না কাৰণে অকমান মনতে দুখ পাইছে ঠিক আছে ওয়েল আই ডোন্ট নো হোৱাট কাইণ্ড অফ ঠিক আছে মই নাজানো বাৰু সেই সময়ত কেনেকুৱা ধৰণৰ স্কুল আছিলে ঠিক আছে মই নাজানো তেনেকুৱা কৈছে সি ৰিড দ্য বুক অভাৰ হিজ শোল্ডাৰ ফৰ এ হুৱাইল কি কৈছে তাৰ কি ককায়েকৰ মানে টমিৰ এই পিছফালৰ পৰা শোল্ডাৰ মানে তাৰ কান্ধৰ ওপৰৰ পৰা এনেকৈ ককায়েকে পঢ়ি আছে ন কিতাপখন সব কান্ধৰ ওপৰৰ পৰা এনেকৈ চাই মেলি অকণ পঢ়ি মেলি কি কৈছে এনিৱে দে হেড এ টিচাৰ যিহে নহওক সিহঁতৰ এজন টিচাৰ আছিলে সেইটো কথা কৈছে মানে টিচাৰ আছিলে যেহেতু টিচাৰজনে মাৰ্জিৰ কাৰণে মোৰ কামৰণি হয় মাৰ্জি খুব বেয়া পায় ৰ'ব টিচাৰ সেইকাৰণে কৈছে যে কি সিহঁতৰ টিচাৰ আছিলে ঠিকে আছে যিয়ে নহওক সেইটো কথা কৈ Sure, they had a teacher, but it was not a regular teacher. It was a man. কি কৈছে নিশ্চয়কৈ সিহঁতৰ এজন টিচাৰ আছিলে কিন্তু এইটো এটা ৰেগুলাৰ আমাৰ নিচিনা ৰবট টিচাৰ নহয় টিচাৰ আছিলে কি ইট ৱাজ এ মেন এইটো মানুহে তাত টিচাৰ কৰিছিলে মানে ৰবটে সিহঁতক পঢ়োৱা নাছিলে এই টিচাৰবিলাক কি আছিলে এজন হিউমেন বিং আছিলে বা মানুহ আছিলে এ মেন হাউ কুড এ মেন বি এ টিচাৰ মানুহে কেনেকৈ টিচাৰ হ'ব পাৰে মানে এজন টিচাৰ কেনেকৈ সেই সময়ত বৰ্তমান ৰবটে পঢ়ায় সেই সময়ত কিন্তু ভাবিছে মানে মানুহে কেনেকৈ আকৌ টিচাৰ হ'ব ৱেল হি জাষ্ট টল্ড দ্য বয়জ এণ্ড গাৰ্লছ থিংছ এণ্ড গেভ দেম হোমৱৰ্ক এণ্ড আস্ক দেম কুৱেশ্যনছ ঠিক আছে সিহঁতে মানুহজনে কি তেতিয়াহ'লে সিহঁতৰ ল'ৰা ছোৱালীবিলাকক কি কৈছিলে কথাবিলাক কয় আৰু পঢ়ায় বা কথাবিলাক কয় কিতাপৰ কথাবিলাক কয় আৰু সিহঁতক হোমৱৰ্ক দিয়ে আৰু হোমৱৰ্ক দিয়ে আৰু প্ৰশ্ন সোধে বুলি কৈছে এ মেন ইজ নট স্মাৰ্ট এনাফ কি কৈছে এজন মানুহ ইমান স্মাৰ্ট মানে এজন মানুহ কেতিয়াও ৰবটিক একদম এ মেন ইজ নট স্মাৰ্ট এনাফ মাজে কি কৈছে মানুহে ইমান কথা কেতিয়াও জানিব নোৱাৰে যিহেতু ৰবটিক টিচাৰত কি হয় তোমাৰ সকলো কথা এটা ছেটিং কৰা থাকে জিঅ'গ্ৰাফি হিষ্ট্ৰী মেথছ অল এভৰিথিং মানে কি কম্পিউটাৰত সকলো ছেভ থাকে আৰু সেই কম্পিউটাৰটোৱে বা ৰবটটোৱে সকলো কথা ধুনীয়াকৈ বুজাই দিব বাকী মানুহজনে ইমান কথা কেতিয়াও জানিব নোৱাৰে সেইটো কথা মাৰ্জি কৈছে চিয়'ৰ হি ইজ মাই ফাদাৰ ন'জ এজ মাছ এজ মাই টিচাৰ কি কৈছে কিয় নহ'ব সেই নিশ্চয় পাৰিব মোৰ দেউতাই দেখোন এই আমাৰ যিটো টিচাৰ হয় আমাৰ যিটো ৰবট টিচাৰ তাৰ যিমান ৰবট টিচাৰ যিমান জানে মোৰ দেউতাইতো সিমানখিনিয়ে জানে হি ন'জ অলম'ষ্ট এজ মাছ আই বেট ছাৰ কি কৈছে
মানে কি সেই মোৰ দেউতাই মানে ওপৰত টিচাৰজনে যিমান জানে সিমানেই জানে আৰু কম নাজানে মই বেট লগাব পাৰোঁ বেট মানে বাজি লগাব পাৰোঁ বেট চোৱা এইট মান ফৰ্মুলা কৈছে বেট ইউ মানে মই বাজি ধৰি ক'ব পাৰোঁ যে কিবা মোক ক'ব পাৰোঁ যে কি মোৰ দেউতাইও সিমানখিনি জানে যিমানখিনি সেই আমাৰ টিচাৰে জানে মাৰ্জি ৱাজ নট প্ৰিপেয়াৰ্ড টু ডিছপিউট ডেট চি ছেইড আই উড ৱান্ট এ ষ্ট্ৰেঞ্জ মেন ইন মাই হাউচ টু টিচ মি কি কৈছে মাৰ্জি মানে যিহেতু ইয়াত মানে কি টমিয়ে অকণমান জনা বুজাই দেখে মানে সকলো কথাত মানে কথাত মাৰ্জি যিখিনি অপ'জ কৰিছে সেইবিলাকক উত্তৰ দি গৈ আছে মানে সেইকাৰণে মাৰ্জি অকণমান হেৰিও পাইছে সেইকাৰণে আৰু লাগি থাকিব ডিছপিউট মানে আৰু সেই তাৰ লগত মানে আৰু লাগি থাকিব মন কৰা নাই এগ্ৰি হৈ গৈছে তাৰ লগত মানে ঠিক আছে চিচেড তাহে কি কৈছে আই উড নট ৱান এ ষ্ট্ৰেঞ্জ মেন ইন মাই হাউচ টু টিচ মি মই এজন অচিনাকি মানুহক ষ্ট্ৰেঞ্জ মেন মানে অচিনাকি মানুহক মোৰ ঘৰত আহি মেলি মই শিকাব মই দিব নোৱাৰোঁ মই ভাল নাপাওঁ সেইটো কথা কৈছে টমি স্ক্ৰীম উইথ লাফটাৰ ইউ ডোণ্ট ন' মাৰ্জি দ্য টিচাৰ ডিড নট লিভ ইন দ্য হাউচ দে হেড এ স্পেচিয়েল বিল্ডিং এণ্ড অল দ্য কিডছ ৱেণ্ট দেয়াৰ কি কৈছে টমিয়ে তেতিয়া জুই হাঁহিছে আৰু কৈছে কি তুমি বেছিকৈ নাই তুমি নেজানা মাৰ্জি দ্য টিচাৰ ডিড নট লিভ ইন দ্য হাউচ সেই টিচাৰ যিজন টিচাৰ হয় আগৰ দিনৰ টিচাৰ সেই ঘৰত নাথাকে বা ঘৰত থাকি নপঢ়ুৱায় দে হেড এ স্পেচিয়েল বিল্ডিং সিহঁতৰ এটা নিৰ্দিষ্ট ঘৰ থাকে স্পেচিয়েলকৈ মানে পঢ়িবৰ বাবে এটা ঘৰ থাকে বিল্ডিং থাকে য'ত নেকি সকলো ছাত্ৰ ছাত্ৰী বা ল'ৰা ছোৱালীবিলাক তালৈ যায় কৈছে বিল্ডিং মানে স্কুল বিল্ডিংটোৰ কথা কৈছে অল দ্য কিডছ লাৰ্ণ দ্য ছেম থিং আৰু তেতিয়া কি কৈছে মাৰ্জিয়ে সুধিছে কি আৰু কি চব ল'ৰা ছোৱালীবিলাকে একেখিনি কথাকে শিকে নেকি মাৰ্জিয়ে সুধিছে ককায়েকক চিয়'ৰ ইফ দে ৱেৰ ইন দ্য ছেম এজ নিশ্চয় যদি সিহঁতে একে বছৰ একে সমনীয়া হয় তেতিয়াহ'লে একেখিনি কথাকে শিকে টমিয়ে মাৰ্জি কৈছে বাট মাই মাদাৰ ছেইজ এ টিচাৰ হেজ টু বি এডজাষ্টেড টু ফিট দ্য মাইণ্ড অফ ইচ বয় এণ্ড গাৰ্ল ইট টিচেছ এণ্ড that each kids has to be taught differently তেতিয়া মাৰ্জিয়ে কি কৈছে কিন্তু মোৰ মায়ে দেখোন কয় যে কি টিচাৰবিলাকক এডজাষ্ট কৰিব লাগে সিহঁতৰ মাইণ্ডৰ যোনটো মাইণ্ড হয় যিমান বয়সৰ হয় সিমান বয়সৰ ল'ৰা ছোৱালী হিচাপে চাই মেলিহে টিচাৰবিলাকক এডজাষ্ট কৰি মানে সিহঁতক মিলাই মেলি সিহঁতক নিৰ্দিষ্টকৈ সিহঁতক বেলেগকৈ বুজোৱা হয় বুলি মোৰ মায়ে দেখোন কৈছে মানে যিহেতুকে মাৰ্জি দেখি আহিছে যে কি যিহেতু তাৰ জিঅ'গ্ৰাফীৰ তাইৰ ষ্টেণ্ডাৰ্ড বা তাইৰ লেভেলত নোহোৱাৰ কাৰণে ডিগ্ৰেড কৰি মেলি কমাই মেলি তাইৰ যিটো বয়সৰ সেইটো বয়সৰ ছেটিং কৰি দিছিলে ঠিক তেনেকৈ মোক দেখোন মায়ে কৈছিলে যে কি নিৰ্দিষ্ট সময় মানে ল'ৰা ছোৱালীৰ কাৰণে বেলেগকৈ এডজাষ্ট কৰি মেলি আমাক টিচাৰবিলাক পঢ়াব লাগে জাষ্ট দ্য ছেম ডে ডিডন্ট ডু ইট ডেট ৱে দেন ইফ ইউ ডোণ্ট লাইক ইট ইউ ডোণ্ট হেভ টু ৰিড দ্য বুক কি কৈছে জাষ্ট দ্য ছেম ডে ডিডন্ট ডু ইট that they were then সেই সময়টো ঠিক তেনেকুৱাই কৰিছিল টমিয়ে কৈছে সেই সময়টো তেনেকৈ কৰিছিল ইফ ইউ ডোণ্ট লাইক ইট ইউ ডোণ্ট হেভ টু ৰিড মাৰ্জিয়ে মানে কথা সুধি আছে নহয় ঘনাই টমিয়ে কিতাপখন পঢ়ি আছে তেতিয়া সেইকাৰণে অলপ বিৰক্তি হৈ কি কৈছে যদি তুমি ভাল পোৱা তেতিয়াহ'লে তুমি এইখন কিতাপ পঢ়িব নালাগে যোৱা I didn't like it মাৰ্জি ছেট কৰিলি মাৰ্জি কি কৈছে তেতিয়াহ'লে খুব মানে পটককৈ কৈছে কি মই কোৱা নাই নহয় মই ভাল পোৱা নাই বুলি she wanted to read about those funny schools কি কৈছে তাই মানে সেই সময়ৰ যি স্কুল ব্যৱস্থা হয় সেই বিষয়ে জানিবলৈ তাইৰো ইচ্ছা বা জানিব ফানি স্কুল যিটো স্কুল হয় সেইটো জানিবলৈ তাইও ইচ্ছুক হৈ আছে they were not even half finished when Margie's mother called মাৰ্জি স্কুল কি কৈছে সিহঁতে মানে কি কিতাপখনৰ আধাও শেষ হোৱা নাছিলে সিহঁতে মাৰ্জিৰ মাকে মাতিলে কি মাৰ্জি এইফালে স্কুল আৰম্ভ হ'ব হ'ল মানে স্কুলৰ সময় হৈ গ'ল মাৰ্জি লুকড আপ মাৰ্জি ওপৰফালে চালে আৰু কৈছে নট য়েট মামা এতিয়াও সময় হোৱা নাই মামা কৈছে মা কৈছে আৰু নাও মানে মাকে জোৰ দি কৈছে এতিয়াই আহা কৈছে নাও ছেড মিষ্টাৰ জনছ কোনে মিছেছ জনছে মাৰ্জিৰ মাকে মাৰ্জি মাতি স্কুলৰ সময় হ'ল এইফালে আহা বুলি এণ্ড ইটছ প্ৰবেবলি টাইম ফৰ টমি টু আৰু এইটো মানে কি টমিৰ কাৰণেও স্কুলৰ সময় হৈ গ'ল সম্ভৱত মাৰ্জি ছেড টু টমি মাৰ্জিয়ে টমিক কৈছে কেন আই ৰিড দ্য বুক চম মোৰ উইথ ইউ আফটাৰ স্কুল মই এই কিতাপখন তোমাৰ লগত স্কুল শেষ হোৱাৰ পিছত আকৌ পঢ়িব পাৰিমনে বুলি কৈছে তেতিয়া টমি কৈছে মে বি হ'ব পাৰে পঢ়িব পাৰোঁ হি ছেড ননচেলেণ্ট মানে কি কৈছে
not showing much interest for enthusiasm carelessly মানে কি হ'ল মাজি কৈছে যে কি আমি স্কুল ছুটি হোৱাৰ পিছত আমি কিতাপখন আকৌ পঢ়িব পাৰিম ন তেতিয়া কি কৈছে তুমি মানে অকমান নন চাইলেণ্টলি মানে কি তোমাৰ কোনো গুৰুত্ব নিদিয়ে মানে কেয়াৰলেছলি মানে কোনো একো ইণ্টাৰেষ্ট নিদিয়ে কৈছে কি কয় ঠিক আছে বাৰু পঢ়িব পাৰোঁ He walked away whistling the dusty old book tucked beneath his arm আৰু তাৰপিছত যিহেতু টমি ডাঙৰ সি জানে ন সেইকাৰণে কিতাপখন তাৰ আৰ্মছ মানে এই কাষতলি এনেকৈ থৈ মেলি মানে হুইছিল বজাই মানে গুচি গৈছে খোজকাঢ়ি গৈছে মাৰ্জি ৱেণ্ট ইন টু দ্য ক্লাছৰুম মাৰ্জিয়ে গ'ল ক্লাছৰুমলৈ গ'ল ইট ৱাজ ৰাইট নেক্সট টু হাৰ বেডৰুম এণ্ড দ্য মেকানিকেল টিচাৰ ৱাজ অন এণ্ড ৱেইটিং ফৰ হাৰ কি কৈছে এইটো স্কুলটো ক'তে আছে তেতিয়াহ'লে জাষ্ট তাৰ যি শোৱা ৰুম হয় তাৰ ঘৰৰ ভিতৰতে কাষতে স্কুল ৰুম হিচাপে বেডৰুমৰ ওচৰতে আছে আৰু এইটো মেকানিকেল টিচাৰটো অন হৈ আছিলে এইটো অন কৰা আছিলে আৰু মাৰ্জিৰ কাৰণে ৰখি আছিলে It was always on at the time. It was always on at the same time every day except Saturday and Sunday. সেইটো মানে সদায় একে টাইমতে সদায় খোলা হৈ থাকে বা ৰেডি হৈ থাকে except বাদে মানে কিটা শনিবাৰ আৰু দেওবাৰ সদায় একেটা সময়তে মেকানিকেল টিচাৰটো অন কৰি থোৱা থাকে তোমাৰ ছবি দেখুৱাইছে ভাৰ্চুৱেল ক্লাছৰুম এইটো হয় একচুৱেলি ফ্লাছিং স্ক্ৰীন মানে ৰবট টিচাৰ্ট কেনেকৈ মাৰ্জিয়ে ক্লাছ কৰে বিকজ হাৰ মাদাৰ ছেইড লিটিল গাৰ্লছ লাৰ্ণ বেটাৰ ইফ দে লাৰ্ণ এট ৰেগুলাৰ টাইম কি কৈছে কাৰণ সেইকাৰণে সদায় একেটা সময়তে তাত স্কুল খোলা থাকে মাকে কয় যে মাকে কি কয় সৰু ল'ৰা ছোৱালীয়ে সদায় ৰেগুলাৰলি একেটা সময়তে যদি পঢ়া শুনা কৰে তেতিয়াহ'লে সিহঁতে ভালকৈ শিকিব পাৰে দ্য স্ক্ৰীন ৱাজ লিট আপ এণ্ড ইট ছেইড Today's arithmetic lesson is on the addition and proper fraction. Please insert yesterday's homework in the proper slot. কি কৈছে তেতিয়া তাৰপিছত যেতিয়া মাৰ্জি তাত পালেগৈ তেতিয়া স্ক্ৰীনখনৰ পৰা মানে মেকানিকেল টিচাৰ কি কৈছে স্ক্ৰীনখন জ্বলি খোল খাইছে লিটাপ স্ক্ৰীন খোল খালে আৰু কৈছে কি আজি আমি এৰিথমেটিক লেছন পঢ়িম কিহৰ ওপৰত মেথছ পঢ়িম মানে এৰিথমেটিক পঢ়িম কিহৰ ওপৰত এডিশ্যন যোগ আৰু প্ৰপাৰ ফ্ৰেকশ্যনৰ ওপৰত প্লিজ এনচাৰ য়েষ্টাৰডে হোমৱৰ্ক ইন দ্য প্ৰপাৰ শ্লট কি কৈছে প্লিজ অনুগ্ৰহ কৰি যোৱাকালি যিবিলাক পঢ়াৰ পিছত হোমৱৰ্ক দিছিলোঁ সেইবিলাক শ্লটটোত সোমাই দিয়া বা শ্লটটোত দিয়া মাৰ্জি ডিড ছ' উইথ এ চাই চি ৱাজ থিংকিং এবাউট দ্য অল্ড স্কুল দে হেড ৱেন হাৰ গ্ৰেণ্ডফাদাৰ ৱাজ এ লিটিল বয় অল দ্য কিডছ ফ্ৰম দ্য হোল নাইবাৰহুড কেম লাফিং এণ্ড চাউণ্টিং ইন দ্য স্কুল ইয়াৰ্ড sitting together in the schoolroom, going home together at the end of the day. They learned the same things so they could help one another with the homework and talk about it. কি কৈছে মাৰ্জি মানে সেইটো হোমৱৰ্কখিনি পুট মানে য'ত থ'বলৈ কম্পিউটাৰ বা মেকানিকেল টিচাৰ যেনেকৈ কৈছে তেনেকৈ কৈছে উইথ এ চাই মানে কেনেকৈ মানে তেনেকুৱা ভাগৰ বা কিবা ভাল নলগা ভাগৰ যোৱা এনেকুৱা এটা সেয়াত মাৰ্জি যি কৰিব সেইটো কৰিলে চি ৱাজ থিংকিং আৰু তাই ভাবি আছে কি ভাবিছে অল্ড স্কুল আগৰ দিনৰ কথা যিটো নেকি হাৰ গ্ৰেণ্ডফাদাৰ ককাক যেতিয়া সৰু হৈ আছিলে সেই সময়ত কেনেকৈ স্কুলবিলাকে ল'ৰাবিলাকে স্কুলত গৈছে সেইটো ভাবিছে হোল নাইবাৰহুড কেম্প সকলো মানে ওচৰৰ যিবিলাক আমাৰ ওচৰে চুবুৰীয়া যিবিলাক ল'ৰা ছোৱালী একেলগে স্কুল যোৱা কথা একেলগে গৈছে লাফিং হাঁহিছে চাউটিং ইন দ্য স্কুল ইয়াৰ্ড স্কুলত সকলোৱে চাগে কি কৈছে ভাবিছে তাই যে কি স্কুলত সকলো ওচৰ চুবুৰীয়া সকলো ল'ৰা ছোৱালী একেলগে স্কুলত যায় হাঁহি ধেমালি কৰিব পাৰে স্কুলৰ চিঞৰ বাখৰ কৰিব পাৰে চিটিং টুগেডাৰ ইন দ্য ক্লাছ স্কুল ৰুম আৰু স্কুলত সকলোৱে একেলগে বহি ক্লাছ কৰিব পাৰে গোয়িং হোম টুগেডাৰ এট দ্য এণ্ড অফ দ্য আৰু স্কুল ছুটি হোৱাৰ পিছত সকলোৱে একেলগে স্কুললৈ যায় সেইবিলাক কথা ভাবি আছে মাৰ্জিয়ে এণ্ড অফ দ্য ডে মানে স্কুলৰ শেষত দিনটোৰ শেষত মানে সকলোৱে স্কুল শেষত সকলোৱে একেলগে যায় দে লাৰ্ণ দ্য ছেম থিংছ আৰু তেওঁলোকে সকলোৱে একেটা কথা মানে যিটো ছেম লেভেলৰ হয় তেতিয়া ক্লাছ 1 বা ক্লাছ 2 সেনেকৈ সকলো এটা ছেম লেভেলৰ ষ্টুডেণ্টবিলাকে একেখিনি কথাকেই শিকে তেতিয়া কি হয় তেওঁলোকে চ' দে কুড হেল্প ওৱান আনাডাৰ উইথ দ্য হোমৱৰ্ক তেতিয়া কি নেকি যদি হোমৱৰ্ক কৰিব দিয়ে যেনেকৈ স্কুলত হোমৱৰ্ক কৰিব দিয়ে হোমৱৰ্ক কৰিলে সিহঁতে যদি কিবা নজনা থাকে তেতিয়াহ'লে ইজনে সিজনক সুধি মেলি বা একেলগেও কৰিব পাৰে আৰু সিহঁতে কথা পাতিব পাৰে সেই বিষয়ে সেইটো যিহেতুকে মাৰ্জি যেতিয়া তাত ক্লাছৰুমত সোমাইছে তাত মাৰ্জি বাহিৰে কোনো নাই অকলে স্কুল কৰিব লৈছে মেকানিকেল টিচাৰৰ লগত আৰু যদি কিবা যদি হোমৱৰ্ক থাকে তেতিয়াহ'লে তাই অকলে কৰিবলৈ কোনো লগৰ সমনীয়াৰ লগত কথা পাতি বা জানি বুজি এনেকৈ কৰিব নোৱাৰে সেইখিনি কথা তাই ভাবি আছে এণ্ড দ্য টিচাৰ্ছ ৱেৰ পিপল আৰু
টিচাৰবিলাকো মানে কি শিক্ষকবিলাক কি আছিলে মানুহ আছিলে হিউমেন বিং আছিলে দ্য মেকানিকেল টিচাৰ ৱাজ ফ্লাছিং অন দ্য স্ক্ৰীণ সেই কথাবিলাক ভাবি আছে মাৰ্জিয়ে মানে সেই হোমৱৰ্ক পুট কৰাৰ পিছত কি হৈছে কথাবিলাক মাৰ্জিয়ে ক্লাছৰুমত বহি ভাজি আছে আৰু তেতিয়া মেকানিকেল টিচাৰ ফ্লাছ মানে স্ক্ৰীণত ফ্লাছ কৰি আছে বুলি আৰু কৈ আছে কি মানে পঢ়াই আছে আৰু সেইবিলাক মেকানিকেল পঢ়াই আছে কিন্তু তাই কি এইবিলাক কথা ভাবি আছে কি মেকানিকেল টিচাৰ হুৱেন উই এড ফ্ৰেকশ্যনছ 1/2 এণ্ড 1/4 এনেকৈ কিবা পঢ়াই আছে কিন্তু মাৰ্জিয়ে সেইবিলাকত ধ্যান দিয়ে যোৱা নাই তাই ভাবি আছে পুৰণি স্কুলৰ কথা Margie was thinking about how the kids must have loved it in the old days. She was thinking about the fun they had. কি কৈছে এইটো তেনেহ'লে লেচনটোৰ মূল সেই মাৰ্জি ভাবি আছে কেনেকৈ সেই সময় ষ্টুডেণ্টবিলাক কিমান ভাল পাইছিল চাগে পুৰণা দিনবিলাক চাগে কিমান ভাল পাইছিল সেই সময় ষ্টুডেণ্টবিলাকে She was thinking about the fun they had. কিবা হৈ আছে সিহঁতৰ কিমান যে ফূৰ্তি কৰিছিলে সিহঁতৰ যি ফান আছিলে সেই দিনটো স্কুলত কৰি যিমান ফূৰ্তি পাইছিলে সেইবিলাক কথা ভাবি মাৰ্জিয়ে ক্লাছৰুমত সেইটো কথা ভাবি আছিলে বহুত ফূৰ্তি কৰিছিলে তেনেকুৱা ধৰণৰ কথা মাৰ্জিয়ে ভাবি আছে চ' এইটোৱে হ'ল মোৰ লেচনটো ৰাইটাৰ হ'ল আইজাক আজিমুভ আৰু তোমালোকে যদি ইয়াৰ পিছতে মই ইয়াৰ নেক্সটত এই কুৱেশ্যন এনচাৰবিলাক শ্বৰ্ট কুৱেশ্যন এনচাৰবিলাক মই ভিডিঅ' আকাৰে দি যাম আৰু তোমালোকে মই অনলাইন ক্লাছ যদি তোমালোকে কোনোবা কৰিব ইচ্ছা আছে তেনেহ'লে মই তাৰ বিষয়েও ক্লাছ 9ৰ পৰা ক্লাছ 12লৈকে যিহেতুকে মই ইংলিছ গ্ৰামাৰ আৰু মেথামেটিক্সৰ ওপৰত বিভিন্ন ভিডিঅ' পাবা আৰু যদি কোনোবা তোমালোকে অনলাইন ক্লাছৰ বাবে ইচ্ছুক হয় তেতিয়াহ'লে মোৰ ডিছক্ৰিপশ্যনৰ লিংকত চেক কৰিব পাৰিবা তাত মই অনলাইন কোৰ্ছ ক্লাছৰ বিষয়ে তাত মেনশ্যন কৰি দিম তাত মেছেজ কৰিব পাৰিবা নম্বৰত চ' আৰু যদি কিবা এই ভিডিঅ'ৰ কিবা তোমালোকৰ বুজি পোৱাত অসুবিধা হৈছে তোমালোকে যে কিবা ফিডবেক দিব বিচাৰে বা ক্ৰিটিচাইজ কৰিব বিচাৰে তেতিয়াহ'লে তোমালোকে ফিডবেক দিব পাৰা নেক্সট টাইম মই তাত ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম চ' থেংক ইউ ফৰ ৱাচিং